আপোনালোক সকলোকে পুনৰবাৰ মই নতুন মিনি ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু এইফালে আজি ওলাইছোঁ ৰাতিপুৱাই এফালে যাবলৈ। আজি লগত আছে মা আৰু বা, ভণ্টি নাই। কলৈ গৈ আছোঁ আপোনালোক মই জনাই আছোঁ। এইফালে পাই গ'লোহি আমি ৰাজগড়ত থকা বাহঁতৰ ঘৰ, আৰু বাহঁতৰ ঘৰত সোমাই আকৌ ওলাই গৈছোঁ এফালে। আৰু এইফালে দেখিছেনে আমি গাড়ীত পাৰে মানে যিমান পাৰোঁ মানে সোমাই লৈছোঁ। আৰু এইফালে বাহঁত আছে, ভিনদেউ আছে, তাৰপিছত এতিয়া গৈ আছোঁ আমি তিনিচুকীয়ালৈ বুলি। তিনিচুকীয়ালৈ কিয় গৈ আছোঁ আপোনালোক জনাম বাৰু। আৰু এইফালে বাহঁত খাবলৈ কিবা কিনি অলপ কিনি ল'লোঁ। এইফালে পাই গ'লোহি আমি, আৰু আপোনালোকে দেখি হয়তো গম পাইছে আমি ক'লৈ আহি আছোঁ। আজি বাহঁতৰ এখন গাড়ী ল'ব, তাৰ কাৰণে আমি আহিছোঁ। এইফালে গাড়ীখন ৰেডি হৈ আছে আৰু অলপ কিছুমান কাম বাকী আছে, সেইখিনি কৰিম। আৰু এইফালে আইনাত মই, আৰু আইনাখন দেখিলেতো জানেই ছোৱালী মানুহৰ কথা। আৰু অলপ পিছতে আমাক দিলেহি চাহ, আৰু চাহ খাই লৈ চবেই, আৰু চবেই নিজৰ নিজৰ কামত বিজি, মানে কথা পতাত ব্যস্ত হৈ আছে আৰু চব। সকলোখিনি কাম শেষ হৈ গ'ল আৰু এইফালে দেখিছেনে এইবিলাক ৰেডি কৰি ৰাখিছে আৰু তাহাঁতক দিবৰ কাৰণে। আৰু ফাইনেলি তাহাঁতি গাড়ীখন পাই গ'ল। আৰু ইয়াত কাম বন হোৱাৰ পিছত আমি আহিলোঁ দুলীয়াজান। দুলীয়াজানত ভণ্টিক লগ কৰিলোঁ। ভণ্টিক লগ কৰি মেলিয়েই আমি দুলীয়াজানত থকা ভিনদেউৰ বাকৰ ঘৰলৈ আহিলোঁ। তাতে আমি ভাত পানী খাই বৈ আহিলোঁ। আৰু দেখিছেনে এইকেইজনী লগ পাই পূৰা খোৱাত ব্যস্ত। আৰু বাহঁতৰ ঘৰলৈ যোৱা ভিডিঅ' কেতিয়া কৰিবলৈ নহ'ল। আৰু এইফালে আমি গৈ আছোঁ, এইফালে বাহঁতৰ গাড়ীখন আগেৰে গৈ আছে আৰু আমি পিছত গৈ আছোঁ। এইফালে আমি বাহঁতৰ ঘৰ পাই গ'লোহি আৰু আহি পিনি অলপ ফ্ৰেছ হ'লোঁ। তাৰপিছত এইফালে দেখিছে ইয়াতো আপোনালোকে আগৰ ভিডিঅ'ত দেখিছে মোৰ যিসকলে মানে কেমেৰা মুখতহি নোলায়। আৰু এইফালে অকণমান পিছতে গাড়ীও পাই গ'লহি। গাড়ীখন পোৱাৰ পাছত নিয়ম ঠিক কৰা হ'ল আৰু আমি বাহঁতৰ ঘৰতে ভাত পানী খাই মেলি ঘৰলৈ বুলি আহিলোঁ, যিহেতু সময়ো বহুত হ'ল। আৰু আজিৰ মিনি ব্লগটো ইমানেই আছিল। আপোনালোকে কেনেকুৱা পালে চাই কমেণ্ট কৰি জনাব নাপাহৰিব। আৰু নেক্সট মিনি ব্লগত আপোনালোকক পুনৰ লগ পাম।